প্রতিগৰাকী দৰ্শকক মই জ্যোতিদীপ বৈশ্যক স্বাগতম জনাইছো কাইলৈ মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হ'ব আৰু এবাৰ মেট্ৰিক পৰীক্ষাত কেবাটাও নতুন নিয়ম থাকিব ওএমআৰ শীতৰ পৰা আৰম্ভ কৰি বহু নতুন পদ্ধতিৰে প্ৰথম বাৰলৈ মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হ'বলৈ গৈ আছে কি নিয়মৰে এই পৰীক্ষা দিব লাগিব তাৰ তথ্য আমি আপোনালোকৰ বাবে লৈ অহাৰ চেষ্টা কৰিছো টাইমেট বিগ ব্ৰেকিং নিউজ এটা গুৰুত্বপূৰ্ণ খবৰ জনাই আছো কিয়নো কাইলৈ পৰা বহু গুৰুত্বপূৰ্ণ মেট্ৰিক পৰীক্ষা অনুষ্ঠিত হ'ব মাজত মাত্ৰ কেইটামান ঘণ্টা বাকী আছে পরীক্ষালয় কেটামান ঘণ্টা বাকি থকা অবস্থাত আমি ছাত্র ছাত্রীসকলক শুভেচ্ছা জনাইছো যেহেতু কাইলৈ এই পরীক্ষা অনুষ্ঠিত হব আর এইবার আটাইতকৈ গুরুত্বপূর্ণ কথাটো হৈছে নতুন পদ্ধতিরে প্রথমবারলৈ মেট্রিক পরীক্ষা অনুষ্ঠিত হব যত চারিটা বিষয়ত ওএমআর শীতত আপোনালোকে পরীক্ষা দিব লাগিব প্রতিযোগিতামূলক পরীক্ষা যেদরে ওএমআর শীত ব্যবহার করা হয় সেই ব্যবহার এইবার ওএমআর শীতর পদ্ধতিরে প্রশ্ন উত্তর লিখিব লাগিব আর তার বাবে এক প্রকারের প্রস্তুতি আরম্ভ করেছে চৰকাৰখনে গণিত ইংৰাজী সাধাৰণ বিজ্ঞান আৰু সমাজ বিজ্ঞানত অ এম আৰ শ্বীট থাকিব এই চাৰিটা বিষয়ত আপোনালোকৰ অ এম আৰ শ্বীটত 50% প্ৰশ্ন সন্নিৱিষ্ট থাকিব অৰ্থাৎ অবজেক্টিভ টাইপ হ'ব কিদৰে টিক দিব লাগিব সেয়াও আমি আপোনালোকক জনাম এক নম্বৰৰ কেইটা প্ৰশ্ন থাকিব কেনেকুৱা পদ্ধতি থাকিব সকলো পদ্ধতি আমি আপোনালোকক বুজাই দিয়াৰ চেষ্টা কৰিম ইফালে অ এম আৰ শ্বীটত আপুনি পৃথকভাৱে উত্তৰ লিখিব লাগিব আন এখন বহীত পৃথকভাৱে উত্তৰ লিখিব লাগিব গতিকে চাৰিটাকৈ বিষয়ত অ এম আৰ শ্বীটৰ ব্যৱস্থা কৰা হৈছে পৰীক্ষাৰ্থীয়ে 45 নম্বৰৰ দুখনকৈ কাকত লাভ কৰিব বুলি জানিব পৰা গৈছে আৰু ব্যৱহাৰিক পৰীক্ষাও থাকিব প্ৰেক্টিকেল এক্সাম থাকিব 10 নম্বৰৰ অৰ্থাৎ মেট্ৰিক পৰীক্ষাত পৰাই ছাত্ৰ ছাত্ৰীসকলক প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে প্ৰস্তুতি কৰা হৈছে প্ৰতিখন অ এম আৰ শ্বীটত পৰীক্ষাৰ্থীৰ ৰোল নাম্বাৰ থাকিব এডমিট কাৰ্ডৰ পিছফালে অ এম আৰ শ্বীট কিদৰে ব্যৱহাৰ কৰিব তাৰো নীতি নিৰ্দেশনা যাব অৰ্থাৎ পৰীক্ষা দিয়াৰ পূৰ্বে আপোনালোকৰ যিখন এডমিট কাৰ্ড সেইখন ভালকৈ পঢ়ি লওক তাৰ পাছত শুদ্ধকৈ কৰক ফেব্ৰুৱাৰী 16 তাৰিখ কাইলৈৰ পৰা মাৰ্চৰ 4 তাৰিখলৈকে পৰীক্ষা অনুষ্ঠিত হ'ব আৰু 4,25,000তকৈ অধিক পৰীক্ষাৰ্থীয়ে কাইলৈৰ পৰা আৰম্ভ হ'বলগীয়া মেট্ৰিকত অৱতীৰ্ণ হ'ব আমি আপোনালোকক সেই অ এম আৰ শ্বীটখন এই মুহূৰ্তত দেখুৱাৰ বাবে চেষ্টা কৰিম যিখন অ এম আৰ শ্বীট সেৱাই প্ৰকাশ কৰিছে এইখন হৈছে সেই বিশেষ অ এম আৰ শ্বীট বা যিদৰে পৰীক্ষা আহিব তাৰ সকলো পদ্ধতি সেৱাৰ তৰফৰ পৰা বৰ্ণনা কৰা হৈছে সমগ্ৰ পদ্ধতিটো চাওঁ প্ৰথমতে ইয়াত কেইবাটাও লিখা হৈছে এক নম্বৰতে কোৱা হৈছে বৃত্তবোৰ সম্পূৰ্ণলৈ কলা কৰিবলৈ কেৱল মাত্ৰ নীলা অথবা কলা ৰঙৰ বল পইণ্ট পেন ব্যৱহাৰ কৰিব লাগিব অৰ্থাৎ অ এম আৰ শ্বীটত যিবিলাক আপোনালোকে চিম্বল দিব সেইবিলাক দুটা কালাৰৰ পেন হয় নীলা কালাৰৰ বা ব্লু পেন নাইবা ব্লেক পেন আৰু বল পেন ব্যৱহাৰ কৰিবলৈ কৈছে অ এম আৰ শ্বীটত দ্বিতীয়তে কোৱা হৈছে প্ৰতিটো প্ৰশ্নৰ উত্তৰৰ বিপৰীতে মাত্ৰ এটাকৈ বৃত্তহে কলা কৰিব লাগিব আৰু বৃত্তটো কলা কৰিলেহে মূল্যাংকন কৰা হ'ব যিহেতু মাল্টিপল চইচ থাকিব যে এ বি চি ডি এনেকুৱা অপশ্যন আপোনাৰ হাতত থাকিব আপুনি যদি ভাবে উত্তৰটো এ তেতিয়া এ দিব লাগিব উত্তৰটো যদি বি বিয়ে দিব লাগিব অৰ্থাৎ আপুনি যদি এও দি দিয়ে বিও দি দিয়ে তেতিয়া কিন্তু আপুনি মূল্যাংকন নহ'ব আপোনাৰ সেয়া কেনচেল হৈ যাব তলত দিয়া উদাহৰণ অনুসৰি বৃত্তবিলাক কলা কৰিব লাগিব এইখিনি গুৰুত্ব সহকাৰে চাওক পৰীক্ষাৰ্থীসকল বা অভিভাৱকসকলেও চাওক যিসকলে কাইলৈ পৰীক্ষাত অৱতীৰ্ণ হ'ব মাজত মাত্ৰ কেইটামান ঘণ্টা আছে ধৰি লোৱা হওক শুদ্ধ প্ৰক্ৰিয়া যদি এক নম্বৰ প্ৰশ্নটোৰ উত্তৰ এ হয় এইটোত আপুনি সম্পূৰ্ণৰূপে ব্লেক বা ব্লু পেনেৰে এইদৰে সম্পূৰ্ণভাৱে ইয়াত এইদৰে এক প্ৰকাৰৰ কালাৰ কৰি মাৰ্ক কৰিব লাগিব আপুনি যদি ৰাইট চিন দি দিয়ে নহ'ব বা ক্ৰছ দি দিয়ে তেতিয়া নহ'ব কিন্তু এয়া অশুদ্ধ প্ৰক্ৰিয়া যদি বি বুলি ভাবিছে বি সম্পূৰ্ণৰূপে বৃত্তটো আপুনি কলা কৰি দিয়ক যদি চি বুলি ভাবিছে চিটো কৰক কিন্তু যদি আপুনি ভাবে যে মই ৰাইট চিন দিম বা কটা চিন দিম তেতিয়া কিন্তু আপোনাৰ ভুল হ'ব বা আপুনি যদি দুটা দি দিলে ধৰি লোৱা হওক ইয়াত দেখুৱাইছে যে দুটাত তেওঁ কালাৰ কৰি দিছে তেতিয়াও কিন্তু ভুল হৈ যাব গতিকে সাৱধানে কাইলৈ যিহেতু প্ৰথমবাৰ পৰীক্ষা এই পদ্ধতিত অনুষ্ঠিত হৈছে কিছু সময়লৈ ভালকৈ বুজি এই পদ্ধতিখিনি আপোনালোকে পৰীক্ষা কৰি লওক ইয়াৰ পাছত চাওক উত্তৰ এবাৰ চূড়ান্ত হিচাপে কলা কৰি দিয়াৰ পাছত কোনো ধৰণৰ সাল সলনি কৰিবলৈ দিয়া নহ'ব এবাৰ যদি আপুনি এ দিলে এ দিলে আৰু তাৰপাছত আপুনি বি চি দিব নোৱাৰিব গতিকে কলা কৰাৰ আগতে আপুনি যেতিয়া কনফিডেণ্ট হ'ব সুনিশ্চিত হ'ব যে এ বা বি এ হয় উত্তৰ সেইটোতে আপুনি কলা কৰক দ্বিতীয়বাৰ আপোনাৰ হাতত অপশ্যন নাথাকে পঞ্চমতে কোৱা হৈছে কোনো ধৰণৰ খচৰা কাৰ্যৰ বাবে অ এম আৰ পৃষ্ঠাটো ব্যৱহাৰ কৰিব নোৱাৰিব এতিয়া মেথামেটিক্সৰ পৰীক্ষাত আপোনালোকে যোগ বিয়োগ কৰিব লাগে অ এম আৰ পৃষ্ঠাত কিন্তু এইবিলাক কৰিব নোৱাৰিব সেইবিলাক যদি কৰে তেতিয়াহ'লে আপোনালোকৰ নম্বৰ নাইকিয়া হৈ যাব বা নম্বৰ কাট কৰা হ'ব পাৰে গতিকে অ এম আৰ শ্বীটখন সম্পূৰ্ণৰূপে নীট এণ্ড ক্লিন হৈ থাকিব লাগিব একমাত্ৰ আপোনাৰ উত্তৰবিলাকহে তাত দিব লাগিব অ এম আৰ পৃষ্ঠাটো কোনো ধৰণৰ ভাঁজ দিয়া
খোলা আসুরা অথবা স্টেপল পিন ব্যৱহাৰ কৰিব নোৱাৰিব বুলে হৈ গল মই ভাস কৰি ওএমআৰ শিক্ষণ লৈ যাও নোৱাৰিব কিয়ন ওএমআৰ এটা পদ্ধতি এই পদ্ধতি শিকোৱাৰ বাবে ওএমআৰ শিক্ষণ আপুনি ভাস দিব নোৱাৰে এখন আপুনি ফালিব নোৱাৰে আসুৰিব নোৱাৰে বা তাত কোনো ধৰণৰ স্টেপল পিন ব্যৱহাৰ কৰিব নোৱাৰিব ইয়া স্পষ্টভাৱে লিখি দিয়া হৈছে আৰু অবশেষত উল্লেখ কৰা হৈছে প্ৰতিটো প্ৰশ্নৰ বিপৰীতে নিৰ্দিষ্ট এটাতকৈ বেছি বৃত্ত কলা করিলে সেই প্রশ্নের মূল্যাঙ্কন করা নহয় যদি আপনার ভাবিছে যে দুটা দুটা আপনি করে দিলে এ করে দিলে বি করে দিলে তেতিয়া কিন্তু আপনি সেই নম্বর নাপাব গতি পুনর্বার কইসু এই কেটা পদ্ধতি ভালকৈ চাই লোক ছটা সাতটাক পদ্ধতি দিয়া হয়েছে প্রথম কথাটো হয়েছে কেনেকৈ পেপারখন আহিব ওএমআর শীতত এনেকুৱা অপশন থাকিব এ বি সি ডি অবজেক্টিভ টাইপ যিসকলে প্রতিযোগিতামূলক পরীক্ষা দিয়ে জানি থাকে ব্ল্যাক নাইবা ব্লু বল পেন ব্যবহার করে সম্পূর্ণ বৃত্তকেটে রাউন্ড করে কালার করে দিয়ক রাইট সিন কটা সিন কোনো কারণতে নিদিব দুটা এটা প্রশ্নের উত্তর দুটা এনসার হব নোৱাৰে গতিকে এটাই দিব আর এবার যদি কোনোবা আপনি ব্ল্যাক করলে সেইটো আর যদি পিছত শুদ্ধও করে তেতিয়া তার কোনো লাভ নহব গতিকে ভাবি চিন্তি উত্তরটো যিটো হয় যেহেতু 45 নম্বৰৰ আহিব বুলি কোৱা হৈছে যেহেতু কাইলৈ প্ৰথমবাৰলৈ অৱতীৰ্ণ হবলৈ গৈ আছে খুকুজা থাকিব পাৰে মনত খুদুৱনি থাকিব পাৰে তাৰ বাবে এই পদ্ধতিটো আমি আপোনালোকক বৰ্ণনা কৰি দিছোঁ এইকেইটা নিয়ম দিয়ক আৰু কাইলৈ পৰীক্ষাৰ্থীসকলে ভালকৈ মেট্ৰিক পৰীক্ষাত অৱতীৰ্ণ হওক ভাল ফলাফল কৰক তেওঁলোকে আগুৱাই যাওক আৰু মেট্ৰিক পৰীক্ষাৰ এই পদ্ধতিৰ ফলত ছাত্ৰ ছাত্ৰীসকলৰ যথেষ্ট লাভান্বিত হ'ব ইয়াৰ কাৰণটো হৈছে যে প্ৰতিযোগিতামূলক যিবিলাক পৰীক্ষা অনুষ্ঠিত হয় বিভিন্ন সময়ত এই প্ৰতিযোগিতামূলক পৰীক্ষাটো কিন্তু ওএমআৰ শ্বীট ব্যৱহাৰ হয় এই পদ্ধতিৰে উত্তৰ দিব লাগে ছাত্ৰ ছাত্ৰীসকলক যাতে দশমমান শ্ৰেণীৰ পৰাই এই পৰীক্ষাসমূহৰ বাবে প্ৰস্তুত কৰিব পৰা যায় মেণ্টেলি তেওঁলোকক প্ৰিপেয়াৰ কৰিব পৰা যায় অভ্যাসগতভাৱে তেওঁলোকক যাতে প্ৰস্তুত কৰিব পৰা যায় তাৰ বাবে এই ওএমআৰ শ্বীটৰ প্ৰৱৰ্তন কৰা হৈছে কাইলৈ প্ৰথম পৰীক্ষা হয়তো প্ৰথম পৰীক্ষাত কিছু পৰিমাণে অলপ খুদুৱনি থাকিব পাৰে তাৰ পাছত ছাত্ৰ ছাত্ৰীসকলৰ বাবে এয়া স্পষ্ট হৈ পৰিব এই খুদুৱনি যাতে আপোনালোকৰ মাৰ যায় তাৰ বাবে সমগ্ৰ পদ্ধতিটো আমি আপোনালোকক বৰ্ণনা কৰি দিলোঁ আৰু পুনৰবাৰ মেট্ৰিকত অৱতীৰ্ণ হ'বলগীয়া ছাত্ৰ ছাত্ৰীসকলক টাইমেটৰ পৰিয়ালৰ তৰফৰ পৰা আমি শুভেচ্ছা জনাইছোঁ ভালকৈ পৰীক্ষা দিয়ক জীৱনৰ পথত ভালকৈ আগুৱাই যাওক আৰু ওএমআৰ শ্বীটৰ যি পৰীক্ষা সেই পৰীক্ষাত আপোনালোকে গুৰুত্ব সহকাৰে আৰু ভালকৈ অৱতীৰ্ণ হওক।